নমস্কাৰ বন্ধুসকল, পাৰ চৰাই নিবৰ কাৰণে আজি বাহা বনাম। এজনে কমেণ্ট কৰিছিলে পাৰ চৰাই নিবৰ কাৰণে বাহা বনোৱা ভিডিঅ' লাগে। বহুত দিন হৈ গ'ল ইউটিউবত এটাও ভিডিঅ' আপলোড কৰা নাছিলোঁ, সেয়েহে আজি ভাবিছোঁ পাৰ চৰাই নিবৰ কাৰণে বাহা কেনেকৈ বনোৱা হয়। আৰু এটা কথা কিছুমানে ভাবিব পাৰে পুৰাত বাঁহৰ বনাব লাগে নে কোমল বাঁহৰ বনাব লাগে। তো এটাই কথা, পুৰাত বাঁহ কোমল বাঁহ একো কথা নাই, বাঁহ হ'লেই হ'ল। কিন্তু আপোনালোকে টেঙলৰ পাতখিনি ভালদৰে পাতল পাতলকৈ বনাই ল'লেই হ'ল। আজি মই পিছে বাঁহাটো ইমান ডাঙৰ বনাই নিদেখুৱাম, অলপ সৰু চাইজৰ বনাম। আপোনালোকে হিচাপমতে বনাব, আপোনাক কিমান ডাঙৰ বাঁহাটো লাগে। প্ৰথমতে আমি বনাই ল'ম দুটা ভাগৰ টেঙল। প্ৰথমতে আমি লৈ লৈছোঁ চুটি টেঙলখিনি 20 পিচমান আৰু দীঘল টেঙলখিনি 8 পিচমান হ'লে হৈ যাব। প্ৰথমতে আমি এনেকুৱাকৈ দুটা বহাই ল'ম। আপোনালোকে ভালদৰে মন কৰিব যাতে এই বাঁহৰ কাঠিবিলাক যে দেখিছে সেইবিলাক যাতে একে সমান সমান নহয়, এনেকুৱা যাতে সমান সমান নহয়, সেইটো আপোনালোকে ভালদৰে মন কৰিব। যদি এনেকৈ সমান সমান হৈ থাকে তেনেহ'লে কাঠিখিনিত ভাঙা অলপ চান্স থাকিব পাৰে, সেয়েহে এইটোৰ কাৰণে এনেকৈ 8 পিচকৈ ল'ব। বাঁহাটোৰ বহল চাইডে আমি 8 পিচ টেঙল সমানেৰে ৰাখি লৈছোঁ আৰু যোনটো দিশ সেইটো আমি 11 পিচ সমান সমানকৈ ৰাখি দিম। এই যে আপুনি দেখিছে এই টেঙলৰ মাজত গেপখিনি যে আছে সেইখিনি সমান সমানকৈ মিলাই মিলাই বহাব, তেতিয়া বাঁহাটো অকণমান ভাল লাগিব। আৰু এইটো আমি ৰাইট চাইডৰটো লেফ্ট চাইডে ভাঙি দিম, ভাঙি নিদিওঁ, তেৰাকৈ দিম, তেৰা কৰি দিলে হৈ যাব। এনেকুৱা ধৰণৰ তেৰাকৈ ৰাইট চাইডৰটো লেফ্ট ফালে, লেফ্ট চাইডৰটো ৰাইট ফালে দিব। এনেকৈ এক পাক মিৰিয়াই ল'লে একটা ষ্টেপ কমপ্লিট। আৰু এটা কথা, এটাও টেঙলো যাতে ইফাল দি নাযায়। যদিহে এটা টেঙল ইফাল দি গৈছে বা এটা টেঙল ইফাল দি গৈছে তেতিয়াহ'লে আপোনালোকৰ এইখিনি যোনটো ডিজাইন সেইটো কমপ্লিট নহ'ব, বেয়া দেখিব। সেয়েহে কৈছোঁ ভালদৰে চাই পেলাই শিকি বুজি ল'ব।
এইয়া বন্ধুসকল আমাৰ পাৰ চৰাই নিয়া বাহাটো কমপ্লিট হৈ গ'ল। তো বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো চাই কেনে পালে কমেণ্টত নিশ্চয় জনাব।